অগপ বিজেপি আপনার মিত্রতার আছে, এতিয়াও আছে, আছে কিন্তু গ্রাস লেভেলত অকণমান আপনার সমষ্টিতে বিদ্রোহের মুখনি ঘটেছে, কারণটো কি বাৰু? দেখা নাই গোটেই, কিন্তু 26-ত আপনার এবার অগপক লাগিব রঙিয়া সমষ্টি। বিচারক 126খন বিচাৰিলে মই বেয়া নহয়, নহয় বিজেপি খেলিম না, আমি খেলিম কি বেয়া আছে, সকলে খেলার পোষকতা করেছে নাকি? 126খন খেলিলেও আমি সহযোগ কৰিম, কলক 126খনে খেলো বেয়া নাপায় আপনার? আপনার সমষ্টিতে বিদ্রোহরূপ মুখনি, তুমি এন ডি এলিয়েন্স এই সৰু সৰু মানুহলৈকে পায় নহয়, বেলেগ উচ্ছেদৰ বিৰুদ্ধে ৰাজ্য গৰম হৈ আছে, উচ্ছেদক লৈ কংগ্ৰেছে ৰাজনীতি কৰিছে, ইউ ডি এফে ৰাজনীতি কৰিছে, কি ক'ব আচলতে? চাওক, কংগ্ৰেছ দলৰ দিনতে অসমৰ বনাঞ্চল ড্ৰেজিং ৰিজাৰ্ভ, কেটুৰ ড্ৰেজিং আৰু ৰিজাৰ্ভ লেণ্ডবিলাক অন্যায়ভাৱে কিছুমান দুষ্কৃতিকাৰী, কিছুমান অবৈধ নাগৰিক, কিছুমান কোমোৱাই দখল কৰি লৈছিল আৰু পাৰিলে তেওঁলোকক পত্তা দিয়াৰ কাৰণে ব্যৱস্থা কৰিছিল, কিন্তু তেওঁলোকে পাহৰি গৈছিল অসমৰ হিলঞ্জীয়াসকলৰ কথা, জাতি জনগোষ্ঠীৰ কথা। সৌ সিদিনা ঘটনাই কংগ্ৰেছ দলক চৰিত্ৰ উদঙাই দিছে অসমবাসীৰ আগত, বিশেষকৈ জনগোষ্ঠীয় সন্মানৰ ব্যক্তিসকলৰ আগত, যে কমুৱাসকলক যেতিয়া উচ্ছেদ কৰিব যায় তেতিয়া তেওঁলোকৰ দল আৰু তেওঁলোকৰে বি টিম এ আই ডি এফ দল এদিন এ ডি এফ গৈছে, এদিন কংগ্ৰেছ গৈছে, মানে একেলগে আছে। আপোনালোকে সোমাব নিদিলে? আমি সোমাব দিয়া নাই, জনগোষ্ঠীসকলে সোমাব দিয়া, সন্মানৰ জনগোষ্ঠীসকলৰ চেণ্টিমেণ্ট আছে, গোটেই ট্ৰাইবেল বেল্টৰ মাটিত আজি বেদখল হৈছে, ট্ৰাইবেল বেল্টৰ মাটি বেচা কিনাও তেওঁলোকে তেওঁলোকৰ দিনতে চুৰ কৰিছে। তো এনে ঘৃণনীয় কামত কংগ্ৰেছ দল জড়িত আছিল, কংগ্ৰেছ দলক আমি ৰাজনীতি কৰিব দিছোঁ, কিন্তু জনগোষ্ঠীসকলৰ আৱেগ অনুভূতিক সন্মান দিয়াৰ কাৰণে আহ্বান জনাইছোঁ, কাৰণ তেওঁলোকে এইখন ভাবিব নালাগে যে এইখন কমোৱাৰ চৰণীয়া পথাৰ বনাম, এই ক্ষেত্ৰত কংগ্ৰেছক কেতিয়াও ছাকচেছ হ'বলৈ দিয়া নহ'ব, ভুল হ'ব তেওঁলোকৰ, ভুল নহয়, ছাকচেছ হ'ব দিয়া নহ'ব, তেওঁলোকে জনা উচিত, এই গৰ্হিত কামৰ পৰা তেওঁলোক আঁতৰি থওক। গুৰুজনাৰ জন্মস্থান, তাতো সেই কমোৱাসকলৰ যি আক্ৰমণ, তাত তেওঁলোকে বিৰূপ মন্তব্য প্ৰকাশ কৰিছে, তো এনেকুৱা ধৰণৰ ৰাজনীতি বা আঁতৰি, কাৰণ তেওঁলোকৰ কুকৃতি, তেওঁলোকৰ দুষ্কৃতি, তেওঁলোকৰ দুৰ্নীতি, তেওঁলোকৰ ভ্ৰষ্টাচাৰ অসমৰ জনগণে নহয় ভাৰতবৰ্ষৰ জনগণে জানে, যাৰ কাৰণে তেওঁলোক আজি সমাদৰ বা বিতাড়িত হৈছে। প্ৰশাসনক আচলতে আপোনালোকে ব্যৱহাৰ কৰিছে নেকি? কিয় প্ৰশাসন, আমি প্ৰশাসনে চব ল একৰ্ডিং টু প্ৰচিড কৰে, আইনে আইনৰ ভিত্তিত যাব আৰু আইন অনুসৰিয়ে তাত এই এভেকশ্যন কৰা হৈছে, সুপ্ৰিম কোৰ্টৰ ষ্টেণ্ড অৰ্ডাৰ আছে, মহামান্য উচ্চতম ন্যায়ালয়ৰ অৰ্ডাৰ আছে আৰু এই উচ্চতম ন্যায়ালয়ৰ আধাৰত, কাৰণ কেটল গ্ৰেজিং কোনো দখল কৰিব নোৱাৰে, যিকোনো ৰিজাৰ্ভ লেণ্ড দখল কৰিব নোৱাৰে, ৰিজাৰ্ভ লেণ্ড যদি দখল কৰে ডি ৰিজাৰ্ভেশ্যন কৰিব লাগে, তো এইবিলাক কথা কংগ্ৰেছ দলে জানিও নজনা ভাও যদি তেওঁলোকে ভবাই নাছিল, অন্ধ মহাচন্ন হৈ পৰিছে এই পমুৱাসকলৰ প্ৰতি, যিটো ভোটৰ বেংকৰ ৰাজনীতি, ভোট বেংকৰ ৰাজনীতি, কেৱল ভোট লাগে কংগ্ৰেছ দলক, চলে বলে কৌশলে চল চাতুৰি কৰি ঠগিয়াই কেনেকৈ ভোট ল'ব পাৰি, তাত কংগ্ৰেছ দল সিদ্ধহস্ত। জিতু গোস্বামীয়ে কৈছে পুলিচ আমাৰ প্ৰশাসন, আমাৰ বিজেপিৰ প্ৰশাসন, তেওঁ আচলতে কেনেকুৱা ধৰণৰ মন্তব্য কৰিছে? গৃহ বিভাগী, গৃহ বিভাগৰ নিজৰ এটা ৰুলচ আছে, ৰেগুলেশ্যন আছে, সেইবিলাক চলে, জিতু গোস্বামী এভেকশ্যন কৰিব লাগে, মহামান্য কোৰ্টে এটা নিৰ্দেশনা দিয়ে, লোকেল পুলিচ এছ পিক নিৰ্দেশনা দিয়ে, এছ পি ডাঙৰীয়া আকৌ তলৰ যি অফিচাৰ থাকে অফিচাৰক নিৰ্দেশনা দিব, তাত চিকিউৰিটিটো মেইনটেইন কৰা, জিতু গোস্বামী প্ৰভাইড কৰা, জিতু গোস্বামী তেনেকুৱা জিতু গোস্বামী ডাঙৰীয়া কি কৈছে, আই এম নট কনচাৰ্ণ এবাউট, মই কথা দিয়ে কংগ্ৰেছৰ দিনতো আছিল, কিয় তেওঁলোকে নকৰিলে? ঠিক আছে, জিতু গোস্বামী ভালে কৈছে, কংগ্ৰেছৰ দিনত পুলিচ বিভাগ আছিলে, গৃহ বিভাগ তেতিয়া নাছিলে, কংগ্ৰেছ চৰকাৰৰ গৃহ বিভাগ নাছিলে নেকি? মৰমতে নকৰিলে, ইলু ইলুটো বাদ দিয়ক, কমুৱাসকলৰ প্ৰতি জনগোষ্ঠীসকলক ভালপোৱা শিকক, তেওঁলোকৰ চেণ্টিমেণ্টক সন্মান দিয়ক, ভূমিপুত্ৰ, ভূমিপুত্ৰসকলক চেণ্টিমেণ্টক সন্মান দিয়ক কংগ্ৰেছ দলে, নহ'লে কংগ্ৰেছৰ এইবাৰ ডাবল নহয়, ছিংগল ফিগাৰত লাগিব বিধানসভাত। দাদা আৰু এটা কথা সুধিছোঁ, অগপ বিজেপি আপোনালোক মিত্ৰতাৰ আছে, এতিয়াও আছে, আছে, কিন্তু গ্ৰাছ লেভেলত অকণমান আপোনাৰ সমষ্টিতে বিদ্ৰোহৰ ৰূপ মুখনি ঘটিছে, কাৰণটো কি বাৰু? কোনো বিদ্ৰোহ নাই, দেখা নাই গোটেই, কিন্তু 26-ত আপোনাৰ এবাৰ অগপক লাগিব ৰঙিয়া সমষ্টি, সকলো বিচাৰক 126খন বিচাৰিলে মই বেয়া নাপাওঁ, নহয় বিজেপি খেলিম না, আমি খেলিম কি বেয়া আছে, সকলে খেলার পোষকতা করেছে নাকি? না না, 126খন খেলিলেও আমি সহযোগ কৰিম, আমি কলক 126খনে খেলো বেয়া নাপায় আপনার?
আপনার সমষ্টিতে বিদ্রোহরক মুখনি আমি আমার রাষ্ট্রীয় দল, আমি এন ডি এ এলিয়েন্স আছো, এই সরু সরু মানুষের নাই নয়।